নমস্কাৰ বন্ধুসকল, ওয়েলকাম টু মাই ইউটিউব চেনেল আছামিজ ব্লগছ এণ্ড লছ মোৰ। আহক বন্ধুসকল, মই আপোনালোকক আজি মোবাইলৰ স্ক্ৰীনখন কেনেদৰে লেপটপ বা ডেস্কটপত চাব পাৰি তাকে শিকাবলৈ চেষ্টা কৰিম। তাৰ কাৰণে আপোনালোকে প্ৰথমতে গুগল প্লে ষ্ট'ৰৰ পৰা এটা এপ্লিকেশ্যন ডাউনলোড কৰি ল'ব লাগিব। মই দেখাই দিছোঁ। প্লে ষ্ট'ৰত ক্লিক গৈ আপোনালোকে প্ৰথমতে এটা স্ক্ৰীনকাষ্ট বুলি এটা এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব। স্ক্ৰীনকাষ্ট লিখাৰ পিছত ইয়াত আপোনালোকে দেখিবলৈ পাইছে স্ক্ৰীনকাষ্ট ভিউ মোবাইল অন PC। এই এপ্লিকেশ্যনটো আপোনালোকে ইয়াৰ পৰা ডাউনলোড কৰি ল'ব লাগিব। মই অলৰেডি ডাউনলোড কৰি থোৱা আছে, সেইকাৰণে ইয়াত এতিয়া মই অ'পেন কৰি আপোনালোকে ডাউনলোড কৰি ল'ব। এইটো যেতিয়া আপোনালোকে অ'পেন কৰিব, অ'পেন কৰাৰ পিছত আপোনালোকে ইয়াত তিনিটা অপশ্যন দেখিব পাব: ৱাইফাই নেটৱৰ্ক, মোবাইল হটস্পট আৰু মোবাইল ডাটা। আপোনালোকে ৱাইফাই নেটৱৰ্ক আৰু মোবাইল হটস্পটটো ফ্ৰী হয়, মোবাইল ডাটাটো চাৰ্জেবল হয়। সেইকাৰণে ইয়াত প্ৰিমিয়াম বুলি লিখি থকা আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে। ৱাইফাই নেটৱৰ্কটো হ'ল আপোনালোকৰ যেতিয়া আপোনালোকৰ মোবাইলৰ ইণ্টাৰনেট আৰু মোবাইলটো আৰু লেপটপটো যিটো আপোনালোকে স্ক্ৰীনখন কাষ্ট কৰিব বিচাৰে, দুয়োটা ছেম ৱাইফাই নেটৱৰ্কৰ কানেক্ট হৈ থাকিব। তেতিয়া আপোনালোকে এই ৱাইফাই নেটৱৰ্কটো ইউজ কৰিব পাৰিব। আৰু মোবাইল হটস্পটটো মানে আপোনালোকৰ মোবাইলৰ পৰা আপোনালোকে যদি হটস্পট দি সেইটো হটস্পটৰ দ্বাৰা আপোনালোকৰ যিটো লেপটপত কাষ্ট কৰিব বিচাৰে স্ক্ৰীনখন, সেইটো কানেক্ট হৈ থাকে। মানে মোবাইলৰ হটস্পটটোৱেদিয়ে যদি কম্পিউটাৰটো ছেম হটস্পটত কানেক্ট হৈ থাকে, তেতিয়া আপোনালোকে মোবাইল হটস্পটটো ব্যৱহাৰ কৰি সেই কম্পিউটাৰটো আপোনালোকে মোবাইলৰ স্ক্ৰীনখন কাষ্ট কৰিব পাৰিব। তো বোলক এতিয়া মই মোবাইল হটস্পটটো চবতকৈ মানে উজু হয়, সেইকাৰণে মোবাইল হটস্পটটোকে আপোনালোকক মই দেখাই দিছোঁ। বাকীটো মোবাইল ডাটাটো আপোনালোকে এইটো হ'ল আপোনালোকৰ এইটো মোবাইলটো ইয়াত থাকি আপোনালোকে বহুত দূৰত, মানে বহুত বেলেগ এখন চহৰৰ কম্পিউটাৰটো আপোনালোকে স্ক্ৰীনখন কাষ্ট কৰিব পাৰিব। কিন্তু এইটো হ'ল চাৰ্জেবল, ইয়াৰ কাৰণে আপোনালোকে কিবা এটা অলপ পে'মেণ্ট কৰিব লাগিব। মানে এপ্লিকেশ্যনৰ যিটো ছাৰ্ভিচ প্ৰভাইডাৰক অলপ পে'মেণ্ট কৰিব লাগিব। বাকী মোবাইল হটস্পট আৰু ৱাইফাই নেটৱৰ্কটো ফ্ৰী হয়, গতিকে আপোনালোকে কোনো পে'মেণ্ট কৰিব নালাগে। কিন্তু এইটো এটা লিমিটেড ডিষ্টেঞ্চত, মানে ধৰক এই 5-6 মিটাৰ 10 মিটাৰ ডিষ্টেঞ্চত আপোনালোকে এইটো ইউজ কৰিব পাৰিব। তো বন্ধু, মোবাইল হটস্পটটো মই দেখাই দিছোঁ। মোবাইল হটস্পটত ক্লিক কৰাৰ লগত আপোনালোকে এখন স্ক্ৰীন দেখিবলৈ পাব। স্ক্ৰীনখন লিখা আছে কানেক্ট মোবাইল হটস্পট, কানেক্ট ইউজিং মোবাইল হটস্পট আৰু ষ্টাৰ্ট ব্ৰডকাষ্টিং। আপোনালোকে ষ্টাৰ্ট ব্ৰডকাষ্টিঙত ক্লিক কৰিব লাগিব। তেতিয়া এটা আপোনালোকে নটিফিকেশ্যন দেখিব পাব, স্ক্ৰীনকাষ্ট উইল ষ্টাৰ্ট কেপচাৰিং এভৰিথিং ডেটছ ডিছপ্লেড অন ইয়ৰ স্ক্ৰীন। তো আপোনালোকে এতিয়া ষ্টাৰ্ট নাও কৰি দিব লাগিব। ক্লিক কৰক ষ্টাৰ্ট নাওত। তো বন্ধুসকল, মোবাইলৰ কামখিনি আমাৰ প্ৰায় শেষ হৈছে। এতিয়া মোবাইলৰ স্ক্ৰীনখন লেপটপত চাবৰ কাৰণে আপোনালোকে এটা কাম কৰিব লাগিব। লেপটপত আপোনালোকে গৈ গুগল ক্ৰ'ম ব্ৰাউজাৰটো খুলি ল'ব লাগিব। গুগল ক্ৰ'ম ব্ৰাউজাৰটো অ'পেন কৰাৰ পাছত আপোনালোকে যিটো মোবাইলত যিটো আপোনালোকে লিংক দেখা পাইছিল, মানে এইটো লিংক স্ক্ৰীনকাষ্ট http://192.168.43.1:6868 এই আপোনাৰ URL, মানে লিংকটো, এই লিংকটো আপোনালোকে ইয়াত টাইপ কৰি দিব লাগিব। মই টাইপ কৰি দিছোঁ। এইটো অলৰেডি আগতে মোৰ অলৰেডি টাইপ হোৱা আছিল, গতিকে ইয়াতে মই দেখাইছোঁ। আপোনালোকে টাইপ কৰি ল'ব তাতে স্ক্ৰীনকাষ্ট। দেখিছেনে? এইটো আপোনালোকে টাইপ কৰাৰ পিছত যেতিয়া ক্লিক কৰি দিলে, লোড কৰি দিলে, তাৰপিছত আপোনালোকৰ মোবাইলৰ এতিয়া স্ক্ৰীনত যিটো দেখা পাইছিলে, সেই স্ক্ৰীনখন আপোনালোকৰ লেপটপত সম্পূৰ্ণৰূপে লেপটপত কাষ্ট হৈ গৈছে। চাব পাৰিছে আপোনালোকে। এতিয়া মই মোবাইলত যিটো কৰোঁ, মানে যিয়ে কৰোঁ, আপোনালোকে লেপটপত দেখিবলৈ পাব। সেইকাৰণে আপোনালোকে মিনিমাইজ কৰি দিব মোবাইলটো। এতিয়া দেখিবলৈ পাইছে। মই এতিয়া মোৰ মোবাইলত যেতিয়া চুৱাইপ কৰিছোঁ, তাতো চুৱাইপ হৈছে। এতিয়া মোবাইলত এটা ভিডিঅ' প্লে' কৰিব চেষ্টা কৰিম, তেতিয়া আপোনালোকে দেখিব তাতো ভিডিঅ'টো ছেম ভিডিঅ' প্লে' হ'ব। ফুল স্ক্ৰীন কৰিলে আপোনাৰ ফুল স্ক্ৰীন দেখিবলৈ হ'ব। আপোনালোকে লেপটপত ফুল স্ক্ৰীন কৰি গোটেই ভিডিঅ'টো আনন্দ ল'ব পাৰিব ফুল স্ক্ৰীনত। বন্ধুসকল, গম পালেনে এতিয়া কেনেদৰে আপোনালোকৰ মোবাইলৰ স্ক্ৰীনখন লেপটপত ফ'কাছ কৰিব পাৰে? এইটো আপোনালোকৰ মানে বহুত সুবিধা। আপোনালোকে যদি কেতিয়াবা কিবা প্ৰেজেণ্টেশ্যন দিবলগীয়া হয়, ক'ৰবাত কিবা মোবাইলৰ পৰা যদি মোবাইলৰ এপ্লিকেশ্যন থাকে বা আপোনালোকৰ লেপটপত সেইটো এপ্লিকেশ্যন নাথাকে, তেতিয়া আপোনালোকে মোবাইলৰ পৰা লেপটপত স্ক্ৰীনখন কাষ্ট কৰি লয়, লেপটপৰ পৰা আকৌ প্ৰজেক্টৰত কাষ্ট কৰি আপোনালোকে ডাঙৰকৈ চেমিনাৰ এইটো কেতিয়াবা
মানে দেখাব পাৰিব মানে তেতিয়া মানে এইটো সুবিধা হয় সেইকাৰণে মই আপোনালোকক বুজাবলৈ চেষ্টা কৰিলোঁ আশা কৰোঁ বন্ধুসকল আপোনালোকে গম পালে তো আজিলৈ আহোঁ বন্ধুসকল ধন্যবাদ